2022 চনৰ এখন আবেদন আৰু এখন ব্যতিক্ৰমী বিবাহ। আবেদনত লিখা আছে সমগ্ৰ বিৱৰণ। ভুক্তভোগীয়ে লিখিছে, প্ৰতি মাননীয় টুবুকী জাৰণী গাঁও পঞ্চায়তৰ সচিব আৰু সভাপতি মহোদয়, বিষয় বিবাহৰ বাবে আবেদন, সন্মানপূৰ্বক বিনীত নিবেদন। টুবুকী জাৰণী গাঁও পঞ্চায়তৰ অন্তৰ্গত টুবুকী জাৰণী গাঁৱৰ অনুসূচিত জাতিৰ অতি দুখীয়া লোক মই। বহুদিন ধৰি বিবাহৰ বাবে বহু মানুহৰ ওচৰত গৈছোঁ, কোনেও মোৰ বিয়াৰ দায়িত্ব লোৱা নাই। অৱশেষত গাঁও পঞ্চায়তৰ গাঁও সভাত মোক বিয়া কৰাই দিয়াৰ বাবে অনুৰোধ জনালোঁ। আবেদন দিছে ভুক্তভোগীয়ে, গতিকে আবেদন কাৰ্যকৰী নকৰে কেনেকৈ? কথামতেই কাম, কইনা বিচৰাত লাগি গ'ল সকলোৱে। যোৱা 2022 চনৰ মে মাহত আমাৰ পঞ্চায়তত এনেই সহায় কৰি থাকে আমাৰ প্ৰাণনাথ মণ্ডল বুলি এজন দাদা আছে। তেখেতে হঠাৎ এখন এপ্লিকেশ্যন লৈ আহিছে, তো এপ্লিকেশ্যন মই পঢ়ি চালোঁ। ইয়াতে বিয়া কৰাই দিয়াৰ কাৰণে আবেদন, তো মই বস্তুটো বুজি পোৱা নাই। পিছত আমাৰ পঞ্চায়তৰ ৰচদা আছে পিয়ন, সুধিলোঁ কি হ'ল। পিছত ক'লে মানুহজনক সদায় চবে কৈ থাকে আপোনাৰ বিয়া কৰাই দিব লাগে, কিন্তু কোনো আৰু বিয়া কৰাই নিদিয়ে, সেইকাৰণে পঞ্চায়তত এপ্লিকেশ্যন দিলে। পিছত ভাবিলোঁ হয় কথাটো ঠিকেই, বিয়াটো যেতিয়া এপ্লিকেশ্যন দিছে আমিতো কাৰ্যকৰী কৰিব লাগিব, আমি অফিচিয়েল মানুহ হওঁ। শেষত বিচাৰি পালে কইনা, দৰা টুবুকী জাৰণী গাঁও পঞ্চায়তৰ 3 নং ৱাৰ্ডৰ প্ৰাণনাথ মণ্ডল, ভূৰবন্ধা পঞ্চায়তৰ কইনা। সময় এতিয়া বিবাহৰ, সকলোৱে মিলি নিৰ্দিষ্ট দিন বাৰ ঠিক কৰিলে। শেষত কলিয়াবৰৰ 2 নং ভূৰবন্ধা বীণাবাণী প্ৰাথমিক বিদ্যালয়ত সম্পূৰ্ণ হ'ল বিবাহ। বিয়াখনক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা। আমাৰ দৰা হৈছে আমাৰ টুকুজনী পঞ্চায়তৰ আৰু কইনা হৈছে ভূৰবন্ধ পঞ্চায়তৰ। গতিকে আমাৰ পঞ্চায়তৰ সচিব মহোদয় আছে, পঞ্চায়তৰ এই গৃহ বিবাহ আছে, আমাৰ প্ৰভাস দা আছে, কাৰেণ দা আছে, সকলো সহযোগত মানে কথা হৈছে যে হিন্দু ধৰ্মৰ ৰীতি নীতি মানি পেলাই যি হিন্দু ধৰ্মৰ যি ৰীতি নীতি আছে বহুত খৰচ পাতিৰ কথা আছে। গতিকে আমি 10 জনে মিলাই পেলাই মানে দুজনক যি আমাৰ বন্ধন, সেই বন্ধনটো আমি কৰাই দি আছোঁ, বিয়াটো কৰাই দি আছোঁ। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম।